নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনি ছফ্ট লাৰ্ণিং চেনেলটো বন্ধুসকল আপোনালোকে যিহেতু গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স টেষ্ট দুহেজাৰ একৈছ চনৰ বাবে বহুতো প্ৰস্তুতি চলাইছে আপোনালোকৰ বাবে ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ ডিছকাছ কৰিম মই ম'ষ্ট ইম্পৰ্টেণ্ট টপিক আপোনালোকৰ এৱাৰ্ড যিহেতু আপোনালোকৰ এৱাৰ্ডছৰ ওপৰত বহুতো কুৱেশ্যন অহা দেখিবলৈ পোৱা যায় ত' এৱাৰ্ডছৰ ওপৰত আমি ডিছকাছ কৰিম ত' আপোনালোকে মন দি চাব স্কিপ নকৰিব সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰক আপোনালোকৰ বহুতো উপকৃত হ'ব বুলি আশা কৰিছোঁ তো যদিহে ভাল পায় তেন্তে লাইক কৰি যাব আৰু আপোনালোকে শ্বেয়াৰ কৰি দিব নাপায় বন্ধু বান্ধৱীসকললৈ আৰু চেনেলটিত প্ৰথমবাৰ যদি ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগন্তুক দিনত এই ধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে পাই থাকে প্ৰথমে আৰু প্ৰেছ প্ৰেছ কৰি ৰাখিব বেল আইকনটো তো ন'টিফিকেশ্যন প্ৰথমে পাব ত' ফাৰ্ষ্ট কুৱেশ্যনটো ডিচকাছ কৰিছোঁ মনডে চাই যাব বহুতো ইম্পৰ্টেণ্ট হয় বন্ধুসকল ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে দি ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন ন'বেল প্ৰাইজ ৱাছ মানে কি কৈছে প্ৰথম কৈছে আপোনালোকৰ দি ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন নবেল প্ৰাইজ মানে কোনজন প্ৰথম ভাৰতীয়ই নবেল পুৰস্কাৰ লাভ কৰিছিলে সেইটো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব ৰবীন্দ্ৰনাথ টেগুৰে ৰবীন্দ্ৰনাথ টেগুৰে নবেল প্ৰাইজ পাইছিলে কিমান চনত ঊনৈছশ তেৰ চনত কি কোনখন ঊনৈছশ তেৰ চনত আৰু কোনখন পুথিৰ বাবে পাইছিলে নিশ্চয়কৈ বন্ধুসকল আপোনালোকে জানে গীতাঞ্জলি পুথিৰ বাবে তেওঁ নবেল প্ৰাইজ পাইছিলে গীতাঞ্জলি মনত ৰাখিব তো নেক্সট কুৱেশ্যনটো চাব ফেমাছ অস্কাৰ এৱাৰ্ডছ আৰ প্ৰেজেণ্টেড বাই দি কি কৈছে ফেমাছ অস্কাৰ এৱাৰ্ড যিহেতু অস্কাৰ এৱাৰ্ড দি হয় দিয়া হয় সেইটো কোনে প্ৰেজেণ্ট কৰে বুলি কৈছে সেইটো প্ৰেজেণ্ট কৰে অস্কাৰ এৱাৰ্ড একাডেমী অৱ ম'চন পিকচাৰ আৰ্টছ এণ্ড ছায়েঞ্চে কিহে কৰে একাডেমী অৱ ম'চন পিকচাৰ আৰু আৰ্টছ এণ্ড ছায়েঞ্চে অস্কাৰ এৱাৰ্ডছসমূহ প্ৰেজেণ্ট কৰে বুলি কৈছে এইটোও মনত ৰাখিব ত' নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ থ্ৰী হুৱেন ৱেৰ নবেল প্ৰাইজ ইনষ্টিটিউটেড কি কৈছে নবেল প্ৰাইজ প্ৰথমে ক'ত প্ৰদান কৰা হৈছিলে বা ক'ত প্ৰথমে ইনষ্টিটিউটেড কৰা হৈছিলে বুলি কৈছে ত' ইয়াৰে ৰাইট এন্সাৰ হ'ব ঊনৈছশ এক চনত প্ৰথমে ন'বেল প্ৰাইজ ইনষ্টিটিউটেট কৰা হৈছিলে ত' নেক্সট কুৱেশ্যনটো চাব ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ত' নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ ফ'ৰটো চাব দাদা চাহেব ফাল্কে এৱাৰ্ড ইজ গিভেন টু দাদা চাহেব ফাল্কে এৱাৰ্ড কিহৰ কাৰণে দিয়া হয় বুলি কৈছে ইয়াতে আপোনালোকৰ ৰাইট এন্সাৰটো হ'ব ফ'ৰ কণ্ট্ৰিবিউচন টু ইণ্ডিয়ান চিনেমা ইণ্ডিন ইণ্ডিয়ান চিনেমাত কণ্ট্ৰিবিউট হ'ব লাগিব তেতিয়াহে আপোনালোকৰ দাদা চাহেব ভালকৈ এৱাৰ্ড দিয়া হয় বহুতো ইয়াতে আপোনালোকৰ ইণ্ডিয়ান চিনেমাৰ কণ্ট্ৰিবিউচন মানে অকল চিনেমাৰ এক্টিঙৰ জৰিয়তে নহয় আপোনালোকৰ বিভিন্ন ধৰণৰ ক্ষেত্ৰত জড়িত হ'ব লাগিব তেতিয়াহে আপোনালোকৰ দাদা চাহেব ভালকৈ এৱাৰ্ড দিয়া হয় ত' এইবাৰ আপোনালোকক কুৱেশ্যন এটা সুধিছোঁ এইবাৰ ফিফটি ওৱান ফিফটি ফাৰ্ষ্ট দাদা চাহেব ফাল্কে এৱাৰ্ড কাক দিয়া হৈছে নিশ্চয়কৈ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ফিফটি ফাৰ্ষ্ট আপোনালোকৰ দাদা চাহেব ফাল্কে এৱাৰ্ড এইবছৰ দুহেজাৰ একৈছ চনত কাক দিয়া হৈছে সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব ত' নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ চাব নেম দি ফাৰ্ষ্ট ৰিচিফেণ্ট অফ দাদা চাহেব ফাল্কে এৱাৰ্ড ৱাছ কি কৈছে প্ৰথমজন দাদা চাহেব ফাল্কে এৱাৰ্ড লাভ কৰা বা পোৱা ব্যক্তিজনৰ নাম খুলিছে ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট ৰিচিফেণ্ট দাদা চাহেব ফাল্কে এৱাৰ্ড নেম ইজ বা ৱাছ আপোনালোকৰ দেৱিকা ৰাণী অ আপোনালোকৰ ৰাইট এন্সাৰ দেৱিকা ৰাণীয়ে দেৱিকা ৰাণীয়ে প্ৰথম দাদা চাহেব ফাল ফাল্কে এৱাৰ্ড লাভ কৰিছিলে দেৱিকা ৰাণী মনত ৰাখিব কুৱেশ্যনটো বহুতো ইম্পৰ্টেণ্ট আছিল ত' নেক্সট কুৱেশ্যনটো চাব নেম দি ফাৰ্ষ্ট ৰিচিভেন অফ ভাৰত ৰত্ন এৱাৰ্ড ঠিক হৈছে প্ৰথমজন ভাৰত ৰত্ন এৱাৰ্ড পোৱা ব্যক্তিজন কোন বুলি কৈছে ত' আপোনালোকৰ প্ৰথমজন ভাৰত ৰত্ন লাভ কৰা ব্যক্তিজন হৈছে ডক্টৰ এছ ৰাধাকৃষ্ণন অথবা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন নিশ্চয়কৈ বন্ধুসকল বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে এইটো ভাৰতৰত্ন প্ৰথম পোৱা ব্যক্তিজনৰ নাম ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু আপোনালোকৰ কি কৈছে নবেল প্ৰাইজ পোৱা কোন নবেল প্ৰাইজ পোৱাজন আপোনালোকৰ ৰবীন্দ্ৰনাথ টেগুৰ নিশ্চয়কৈ বন্ধুসকল বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিলোঁ তো বন্ধুসকল আজিলৈ ইমানেই থেংকছ ফৰ ৱাটিং প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল ফৰ মোৰ ভিডিঅ'ছ লাইক শ্বেয়াৰ আৰু ছাপৰ্ট কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ আৰু আপোনালোকে ভিজিট কৰিব আকৌ এবাৰ কালাম জিকেনিছ নামৰ এই চেনেলটোত ত' আপোনালোকে কালাম জিকেনিছ আপোনালোকে টেলিগ্ৰাম টেলিগ্ৰামৰ জইন হ'ব পি ডি এফ পাবলৈ কালাম জিকেনিছ নামেই আছে অথবা এই ডিছক্ৰিপশ্যনত দি দিম ভিডিঅ'ৰ ত' বন্ধুসকল আজিলৈ আহোঁ ত' নেক্সট ভিডিঅ'ত লগ পাম